স্বাধীনতারে সংগ্রাম করি যাম অবিরাম, স্বাধীনতারে সংগ্রাম করি যাম অবিরাম। বিয়াল্লিছৰ গণবিপ্লৱৰ প্ৰবল বন্যাই সমগ্ৰ দেশৰ বুকুতে খলকনি তুলিলে। পৰাধীনতাৰ শিকলি ছিঙি ভাৰত মাতৃক স্বাধীন কৰিবলৈ সংকল্পবদ্ধ হ'ল অগণন ভাৰত সন্তান। স্বাধীনতারে সংগ্রাম করি যাম।
সংগ্রাম অবিরাম। বৰঙাবাৰী গাঁৱত 1924 চনৰ এটা শুভ দিনত দোলাকাষৰীয়া বৰুৱাৰ ঘৰ শুৱনি কৰি জন্ম হৈছিল 42ৰ অমৰ শ্বহীদ কনকলতাৰ। পিতৃ কৃষ্ণকান্ত বৰুৱা আৰু মাতৃ কনকেশ্বৰী বৰুৱানীৰ চকু মুখ যেন উজ্বলি উঠিল। পাঁচ বছৰ বয়স হওঁতেই কনকলতাই মাকক হেৰুৱায়।
দেউতাকৰ ছত্ৰছায়াত কনকলতা লাহে লাহে ডাঙৰ হৈ কিশোৰী হওঁতেই এদিন দেউতাকৰো পৰলোক প্ৰাপ্তি ঘটে। কিশোৰী কনকলতাৰ মূৰত ঘৰখনৰ কিমান যেন দায়িত্ব আহি পৰে, কিন্তু তাইৰ মন কেৱল ঘৰৰ ভিতৰতে আবদ্ধ হৈ নাথাকিল, অহৰ্নিশে তাইৰ মন মগজু পৰাধীন দেশৰ দুৰৱস্থাই খুলি খুলি খাবলৈ ধৰিলে। স্বাধীনতা সংগ্রাম ভাৰতৰ ইতিহাসৰ ভাৰতবৰ্ষক উন্মুক্ত কৰাই আছিল এই সংগ্রামৰ লক্ষ্য। ব্ৰিটিছ চৰকাৰৰ কবলৰ পৰা ভাৰতক মুক্ত কৰিবলৈ বদ্ধপৰিকৰ হোৱা ভাৰতৰ জনগণৰ মৰণপণ আন্দোলন আৰু আত্মবলিদান মহিমামণ্ডিত। অসমতো ব্ৰিটিছৰ বিৰুদ্ধে অসহযোগ আন্দোলন প্ৰবল ৰূপত কেওফালে বিয়পি পৰিল। নবীন চন্দ্ৰ বৰদলৈ, তৰুণৰাম ফুকন, চন্দ্ৰনাথ শৰ্মা, বিষ্ণুৰাম মেধি, গোপীনাথ বৰদলৈ আদিকে ধৰি নেতৃস্থানীয় লোকসকলৰ লগত সদল বলে যোগ দিলেহি অসমৰ অগণন জনতাই। গান্ধীজী অসমলৈ কেইবাবাৰো আহিছিল, সপোনৰ ফুল কাপোৰত বাচিব জনা অসমীয়া নাৰীৰ তাঁত বোৱা, সূতা কটা আদি কাৰ্যক তেওঁ ভূয়সী প্ৰশংসা কৰিছিল। স্বদেশ প্ৰেমৰ আমুখ মন্ত্ৰ দান কৰি মহাত্মাই অসমীয়া নাৰী সমাজকো উদ্বুদ্ধ কৰিছিল। সেয়েহে পুৰুষৰ সমানে সমানে অসমৰ নাৰীসকলেও মুক্তিযুঁজৰ ৰণক্ষেত্ৰখনত উবুৰি খাই পৰিছিল। ব্ৰিটিছ সাম্ৰাজ্যবাদৰ বিৰুদ্ধে ভাৰতবৰ্ষত বেলেগ বেলেগ পন্থাৰে ভালেকেইটা আন্দোলন বিভিন্ন সময়ত আৰম্ভ হৈছিল যদিও 1942 চনৰ আগষ্টত আৰম্ভ হোৱা আন্দোলনটো আছিল সবাতোকৈ গুৰুত্বপূৰ্ণ। সমগ্ৰ ভাৰতজুৰি ব্ৰিটিছৰ বিৰুদ্ধে ভাৰত ত্যাগ কৰা ধ্বনি মুখৰিত হৈ উঠাৰ ফলত ব্ৰিটিছে কঠোৰ দমন নীতিৰে আন্দোলনৰ পথ ৰুদ্ধ কৰিব খুজিলে। মহাত্মা গান্ধীকে ধৰি কংগ্ৰেছী নেতাসকলক বন্দী কৰা হ'ল।
শীৰ্ষস্থানীয় নেতাৰ কাৰাবাসৰ ফলত নেতৃত্ব অবিহনে আন্দোলনৰ কাৰ্যসূচী স্থগিত হ'ব বুলি ভবা ব্ৰিটিছৰ ধাৰণা সম্পূৰ্ণ ভুল বুলি প্ৰমাণিত হ'ল। মহাত্মা গান্ধীয়ে সত্যাগ্ৰহীসকলক কৰেংগে ইয়া মৰেংগে মূলমন্ত্ৰ লৈ ভাৰতৰ মুক্তি সংগ্ৰাম সফল কৰি তুলিবলৈ আহ্বান জনালে। এই আন্দোলন হ'ব লাগিব সত্য আৰু অহিংসাৰ ভেটিত প্ৰতিষ্ঠিত, নেতৃত্ববিহীন আৰু শান্তিপূৰ্ণ। জ্যোতিপ্ৰসাদৰ প্ৰাণপৰশা গীত আৰু অগ্নিবৰষা ভাষণে এই দেশৰ জনতাক বিশেষভাৱে উদ্বুদ্ধ কৰি 1942 চনৰ 20 ছেপ্টেম্বৰৰ দিনা বিভিন্ন ঠাইৰ পুলিচ থানাসমূহত জাতীয় পতাকা উত্তোলন কৰিবলৈ নিৰ্দেশ দিয়া হ'ল। জ্যোতিপ্ৰসাদে অধিনায়ক ৰূপে আঁচনি ল'লে তিৰংগ পতাকা উত্তোলন কৰিবলৈ সত্যাগ্ৰহীসকল যাব লাগিব, কনকলতাও যাব লাগিব। দিনে নিশাই কনকলতাই স্বাধীনতাৰ বাবে জীৱন উৎসৰ্গা কৰিবলৈ, মুক্তি বনাঞ্চলত জীৱন বিপন্ন কৰি হ'লেও দেশ ৰক্ষাৰ বাবে অৰিহণা যোগাবলৈ বদ্ধপৰিকৰ হ'ল। অলংপুৰ, হেলেম, ব্ৰহ্মজান, ডুবিয়া, কলাবাৰী আদিৰ পৰা শত সহস্ৰ সত্যাগ্ৰহী তিৰংগ পতাকা উত্তোলন কৰিবলৈ আগবাঢ়িব। সেই চৰম মুহূৰ্তৰ বাবে কনকলতাই অধীৰ আপেক্ষা কৰিলে। আইসকল আৰু বাপসকল, আজি জাৰণিয়াল সত্ৰৰ নামঘৰত আপোনালোক গোট খাইছেহি। আজি দেশত জুই জ্বলিছে, আমি এই জুই নুমুৱাবই লাগিব। আমি দুটা বাহিনী গঠন কৰাৰ সিদ্ধান্ত লৈছোঁ, এটা শান্তি বাহিনী আৰু আনটো মৃত্যু বাহিনী। শান্তি বাহিনীয়ে দেশত গাঁৱে চহৰে শান্তি ৰক্ষাৰ বাবে কাম কৰিব আৰু মৃত্যু বাহিনীয়ে মৃত্যুপণ কৰি যুঁজি যাব শেষ সংগ্ৰামৰ নিৰ্ভীক সৈনিক ৰূপে। বাইদেউ, আপুনি অনুগ্ৰহ কৰি মোক মৃত্যু বাহিনীত লওক। আইতি, তুমি দেখোন নিচেই সৰু ছোৱালী। নাই নাই, তুমি মৃত্যু বাহিনীত যোগদান কৰিব নালাগে। বাইদেউ, আপুনি অনুগ্ৰহ কৰি মোক মৃত্যু বাহিনীত লওক, মৃত্যুলৈ মই ভয় নকৰোঁ। তোমাৰ নামটো কি? মোৰ নাম কনকলতা বৰুৱা। মই আমাৰ সমদলৰ আগত থাকিম। গহপুৰ থানাত পতাকা ৰুবলৈ মই যাম। আমাৰ জাতীয় পতাকাৰ সন্মান মই আঁতৰত ৰাখিম বাইদেউ, মই আঁতৰত ৰাখিম। হ'ব তেন্তে। অধিনায়ক ৰূপে জ্যোতিপ্ৰসাদৰ একান্ত ইচ্ছা আছিল গহপুৰৰ সমদলৰ আগত
পতাকা লৈ থাকিব পুষ্পলতা দাস। কিন্তু কনকলতাৰ অন্তৰাত্মাৰ আহ্বানে সেই সমদলৰ আগত তাইকহে বীৰাংগনা সজালে। কনকলতা প্ৰকৃতাৰ্থত মৃত্যু বিজয়ী বীৰাংগনা, সেয়েহে কনকলতাই মৃত্যুপণ কৰি আগবাঢ়ি গ'ল বীৰদৰ্পে। লগত গ'ল মুকুণ্ড কাকতি আৰু অগণন স্বদেশ প্ৰেমিক জনতা। কেৱল গান্ধীজীয়েই নহয় কংগ্ৰেছৰ সকলো নেতাকে বন্দী কৰা হৈছে। আমি অস্থিৰ হৈ পৰিছো, চিন্তা কৰি পাৰ পোৱা নাই। আমি গাঁৱে ভূঞে গৈ সকলোকে কওঁ গৈ বল। জনতাই নেতৃত্ব দিব লাগিব। আমি সকলোৱে ঐক্যবদ্ধ হৈ অহিংসভাৱে আন্দোলন কৰিব লাগিব। গান্ধীজীয়ে সকলোকে শান্তি ৰক্ষাৰ বাবে সহযোগ কৰিবলৈ কৈছে। জ্যোতি ককাদেৱে কৈছে থানা আৰু কাছাৰীত জাতীয় পতাকা আমি উত্তোলন কৰিব লাগিব। আমাৰ হাতত সময় বৰ কম। মৃত্যু নকৰো ভয়, মাতৃ পূজা।